আজ সনামধন্য কণ্ঠশিল্পী ডক্টর ভুপেন হাজারিকার জন্মদিন सुधा কন্টের জন্মবার্ষিকী উপলক্ষে রাজ্য জুড়ে বিভিন্ন অনুষ্ঠানের আয়োজন করা হয়েছে জলকপারে ভুপেন হাজারিকার সম্মনায়widetilde স্মৃতি তর্পণ এবং সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে সেখানে উপস্থিত থাকবেন রাজ্যপাল এবং মুখ্যমন্ত্রী हेमंत বিশ্ব শর্মা ভাষাবাসী রাজ্যের বিভিন্ন জেলাগুলিতেও सुधा কন্টের জন্মবার্ষিকী উদযাপন হচ্ছে যেমনটা জানাচ্ছিলাম আজ ডক্টর ভূপেন হাজারিকার জন্মদিন এবং ভূপেন হাজারিকার জন্মদিন উপলক্ষে রাজ্য জুড়ে সাজো সাজো রব কার্যত অনুষ্ঠানের মেজাজে পালন করা হচ্ছে এই জন্মদিন স্বনামধন্য কণ্ঠশিল্পী ডক্টর ভূপেন হাজারিকা তারই জন্মদিন আজকে সুধাকণ্ঠের জন্মশতবার্ষিকীতে শত জন্মশতবার্ষিকী উপলক্ষে রাজ্য জুড়ে বিভিন্ন অনুষ্ঠানের আয়োজন করা হয়েছে জালুকবাড়ির ভূপেন হাজারিকা সমন্বয় তীর্থে স্মৃতিতর্পণ এবং সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে সেখানে উপস্থিত থাকবে সেখানে উপস্থিত থাকবেন রাজ্যপাল এবং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা পাশাপাশি রাজ্যের বিভিন্ন জেলাগুলিতে একেবারে জালুকবাড়িতে যেমনটা জানাচ্ছিলাম একেবারে সাজোসাজো রব সকাল থেকে সাজানো হয়েছে মুখ্যমন্ত্রী এবং রাজ্যপাল উপস্থিত থাকবেন এক্ষেত্রে এই এখানেই এবং সেখান থেকে সরাসরি জালুকবাড়ি থেকে সরাসরি রয়েছেন প্রতিনিধি বশিষ্ঠ ফুকন বশিষ্ঠ সকাল সকাল ঠিক কিছুই দেখতে পাচ্ছ জালুকবাড়িতে বর্তমানে কতটা প্রস্তুতি রয়েছে এবং কিছুক্ষণের মধ্যে মুখ্যমন্ত্রী রাজ্যপাল তারা আসতে চলেছেন সব মিলিয়ে ঠিক কি ছবি দেখতে পাচ্ছ বশিষ্ঠ ণ্ডু আজি সুধাকণ্ড ডক্টৰ ভূপেন হাজৰিকাৰ এশ সংখ্যক জন্মদিন শততম জন্মদিন আৰু তাৰ উপলক্ষে সমগ্ৰ ৰাজ্য জুৰি অসম জুৰি আজি দেখিবলৈ পোৱা গৈছে খুব সুন্দৰ পৰিৱেশ বিশেষকৈ যথেষ্ট উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে বিশেষকৈ ভূপেন হাজৰিকাৰ এশ সংখ্যক জন্মদিন উপলক্ষে আৰু আজি যি ইয়াত সমাধিক্ষেত্ৰ য'ত নেকি এতিয়া সমন্বয়ৰ তীৰ্থ বুলি উল্লেখ কৰিছে এই সমাধিক্ষেত্ৰ খুব আটক ধুনীয়াকৈ সজোৱা হৈছে আপুনি যিটি ইতিমধ্যে যিহেতু উল্লেখ কৰিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কিছু সময়ৰ পিছতে আহি উপস্থিত হ'ব আৰু সুধাকত ডক্টৰ ভূপেন হাজৰিকালৈ তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আৰু এই স্থানত মই সামগ্ৰিক যিটো পৰিৱেশ সেই পৰিৱেশটো দেখুৱাব খুজিছোঁ ইতিমধ্যে খুব সুন্দৰভাৱে সজাই তোলা হৈছে জালুকবাৰীৰ যি সমাধিক্ষেত্ৰ আৰু সমাধি ক্ষেত্ৰৰ পিছতেই ইয়াত বিশেষকৈ প্ৰত্যেকটো স্থানতেই তেওঁলোকে পূৰ্বতকৈ সাধাৰণ জন্মদিনতকৈ এই যি শতবৰ্ষ জন্ম জন্মদিন সেই শতবৰ্ষ জন্মদিন খুব সুন্দৰভাৱে উদযাপনৰ কাৰণে তেওঁলোকে দিহা কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত সেই পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু কিছু দূৰত বিশেষকৈ সোধাকত ডক্টৰ ভূপেন ভূপেন হাজৰিকাৰ যিটো প্ৰতিমূৰ্তি আছে সেই প্ৰতিমূৰ্তিটো সকলোৱে আহি শ্ৰদ্ধা নিবেদন কৰিব আমি অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু কেইবাটাও সাংস্কৃতিক অনুষ্ঠান আছে সাংস্কৃতিক অনুষ্ঠানৰ সমান্তৰালভাৱে বিশেষকৈ ডক্টৰ ভূপেন হাজৰিকাৰ তেওঁৰ পৰিয়ালৰ যিসকল লোক আছে বা তেওঁৰ পুত্ৰ আমেৰিকাৰ পৰা আহিছে তেওঁ তেওঁৰ পুত্ৰ আহিছে তেওঁ নাতি আহিছে গতিকে সকলোৱে আহি ভোধাকণ্ডৰ ডক্টৰ ভূপেন হাজৰিকালৈ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব আৰু তাৰ বাবে ইতিমধ্যে সমাধিক্ষেত্ৰ প্ৰতিটো স্থানেই সাজু কৰি তোলা হৈছে তেওঁলোকৰ ফালৰ পৰা আৰু বিশেষ কৈ বছৰজোৰা সম্পূৰ্ণৰূপে এটা বছৰজোৰা কাৰ্যসূচীৰে সোধাগত ডক্টৰ ভূপেন হাজৰিকাৰ যিটো জন্মদিন সেই জন্মদিন খুব সুন্দৰভাৱে উদযাপন কৰা হ'ব আৰু আজি শুভাৰম্ভণি অনুষ্ঠান এই শুভাৰম্ভণি অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে থাকিব ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য বিশেষ অতিথি হিচাপে থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী বিমল বৰা উপস্থিত থাকিব লগতে ভূপেন হাজৰিকাৰ সান্নিধ্য লাভ কৰাৰ যিসকল বিশেষ ব্যক্তি আছে সেই ব্যক্তিসকল আহিব লগতে আহিব ভূপেন হাজৰিকাৰ পৰিয়ালৰ লোক গতিকে সকলোৱে আহি এই যি শুভাৰম্ভণি অনুষ্ঠান সেই শুভাৰম্ভণি অনুষ্ঠানত ভাগ ল'ব আৰু ইয়াৰ যিখিনি আচলতে সাজু কৰিব লাগে তেওঁলোকে খুব সুন্দৰভাৱে সাজু কৰি তোলা দেখিবলৈ পোৱা গৈছে যিহেতু কিছু সময়ৰ পিছতে অনুষ্ঠান আৰম্ভ হ'ব আৰু তাৰ বাবে যথেষ্ট তেওঁলোকে সুন্দৰকৈ পৰিপাটিকৈ সজোৱা দেখিবলৈ পোৱা গৈছে আৰু ভূপেন হাজৰিকাৰ যিটো আচলতে ফিল্ম মেন টেলিভিশ্যন ইনষ্টিটিউট আছে সেই তেওঁলোকৰ ফালৰ পৰাও যথেষ্ট তেওঁলোকে কিছু আগতে নেদেখা কিছুমান ফটো দুষ্প্ৰাপ্য ফটো তেওঁলোকে আহি ইয়াত সংৰক্ষণৰ ব্যৱস্থা কৰিছে সকলোৱে চাব পৰা ব্যৱস্থা কৰিছে আৰু সমান্তৰালভাৱে বিশেষকৈ সাংস্কৃতিক যিসমূহ অনুষ্ঠান সেই অনুষ্ঠানসমূহ এই স্থানত আজি অনুষ্ঠিত হ'ব আৰু গতিকে তাৰ কাৰণে যি ইতিমধ্যে যিখিনি তেওঁলোকৰ প্ৰিপেয়েচন বা তেওঁলোকৰ যিখিনি আচলতে সাজু কৰি তুলিব লাগে সেই সাজু কৰি তোলা দেখিবলৈ পোৱা গৈছে আৰু অকণমান দেখুৱাবলৈ চেষ্টা কৰিম সোধাখনত ডক্টৰ ভূপেন হাজৰিকা যি বিশ্বৰেণ্য এগৰাকী শিল্পী যি অসমীয়া কৃষ্টি সংস্কৃতিক তেওঁ অসমৰ পৰা লৈ বিশ্বৰ বিভিন্ন প্ৰান্তলৈ লৈ যাব পাৰিছিল সহনমানে গতিকে তেনেকুৱা এজন ব্যক্তি আছিল ডক্টৰ ভূপেন হাজৰিকা সেই ভূপেন হাজৰিকাৰ জীৱনৰ কিছু দুষ্প্ৰাপ্য ফটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ তেওঁৰ পত্নী প্ৰিয়ম প্ৰদাপ পেটেল আৰু ডক্টৰ ভূপেন হাজৰিকা তাৰপিছত প্ৰিয়ম প্ৰদাপ পেটেলৰ যিসমূহ আচলতে ফটো আছে সেই ফটোও তেওঁলোকে ইয়াত ৰখা দেখিবলৈ পোৱা গৈছে ডক্টৰ ভূপেন হাজৰিকা তেওঁ পুত্ৰ বিশেষকৈ বোৱাৰী আৰু নাতিৰ সৈতে দেখিবলৈ পোৱা গৈছে গতিকে এনে কিছু দুষ্প্ৰাপ্য ফটো তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা কৰিছে বা তেওঁলোকে সাধাৰণ জনতাক দেখুৱাৰ ব্যৱস্থা কৰিছে যিবোৰ আচলতে বহু মানুহেই এইসমূহ দুষ্প্ৰাপ্য ফটো দেখিবলৈ পোৱা নাই গতিকে তেওঁলোকৰ ফালৰ পৰা ভূপেন হাজৰিকা ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটৰ ফালৰ পৰা এই ধৰণৰ তেওঁলোকে ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ মাজতে মই উল্লেখ কৰিছোঁ যে ডক্টৰ ভূপেন হাজৰিকা যি নেকি আচলতে বাংলা সংগীতৰ ক্ষেত্ৰতো তেওঁ যথেষ্ট অৱদান আছিল বিশেষকৈ তেওঁ অসমীয়া সংগীতৰ সমান্তৰালভাৱে বাংলা বিশেষকৈ সংগীতত তেওঁ যথেষ্টখিনি অৱদান আগবঢ়াই থৈ গৈছে তেনেকুৱা এজন ব্যক্তি আছিল কেৱল বাংলা বুলিয়ে নহয় হিন্দী ক্ষেত্ৰতো হিন্দী ছবিৰ ক্ষেত্ৰতো বলিউডৰ ছবিৰ ক্ষেত্ৰতো তেওঁ যি ধৰণৰ আচলতে অৱদান আগবঢ়াই থৈ গৈছে বিশেষকৈ আমি যদি তেওঁ সংগীত পৰিচালনা কৰা ছবিসমূহৰ ভিতৰত চাওঁ এক পল হওক বা ৰদালি হওক দমন হওক সেই ধৰণৰ চিনেমাসমূহত তেওঁৰ যিটো সংগীত কৰিছিল সেই সংগীতৰ কাৰণে সকলোৱে বলিউডত এতিয়াও তেওঁ সোঁৱৰে ডক্তৰ ভূপেন হাজৰিকাক যি এজন কেৱল গীতিকাৰ নাছিল কেৱল এজন গায়ক নাছিল তেওঁ ফিল্ম মেকাৰ আছিল তেওঁ বিশেষকৈ চলচ্চিত্ৰ নিৰ্মাতা আছিলে একেবাৰে অৰ্থত আমরা দেখাচ্ছিলেন আমাদের প্রতিনিধি বৈশিষ্ট্য একেবারে সরাসরি দেখাচ্ছেন জালুকবাড়ি থেকে এক তৎপরতা তুঙ্গে আর কিছুক্ষণের মধ্যেই রাজ্যপাল এবং মুখ্যমন্ত্রী এসে উপস্থিত হবেন আরও পরিষদীয় মন্ত্রীরা থাকবেন তার পাশাপাশি ভূপেন হাজারিকা তার পরিবারের সদস্যরা আমেরিকা থেকে ইতিমধ্যে এসে উপস্থিত হয়েছে একদম শেষ মুহূর্তের প্রস্তুতি চলছে সাজিয়ে তোলার কাজ হচ্ছে জালুকবাড়িতে ভূপেন হাজারিকার স্মৃতিসৌধ আজ জন্ম শতবার্ষিকী তার এবং এই সুধাকণ্ঠের জন্ম শতবার্ষিকীতে একদিকে যেমন জালুকবাড়িতে সাজোসাজোরাও আর কিছুক্ষণের মধ্যে সেই অনুষ্ঠান শুরু হবে তেমন তার পাশাপাশি কিন্তু জেলা জুড়ে কার্য একই ছবি উৎসবে আমেজ সারাদিন ভর রয়েছে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান অনেক ধন্যবাদ তোমায় বৈশিষ্ট্য